নিজ উদ্ভাৱনী সৃষ্টিৰে উজ্বলিছে নলবাৰী জিলাৰ বৰজাৰৰ এগৰাকী যুৱক। বাইকৰ ইঞ্জিনেৰে চাৰিচকীয়া বাহন সাজি চৰ্চাত বৰজাৰৰ মিতুল হক। এটা ব্যক্তিগত গেৰেজত কাম কৰা মিতুলে আজৰি সময়ত পালচাৰ বাইকৰ ইঞ্জিনেৰে সাজি তুলিলে এখন চাৰিচকীয়া বাহন। এতিয়া মিতুলে সাজি তোলা বাহনখন চাবলৈ বিভিন্নজনে ভিৰ কৰিছে তেওঁৰ বাসগৃহত। প্ৰায় তিনিটাকৈ বছৰৰ চেষ্টাত যুৱকজনে সাজি তুলিবলৈ সক্ষম হৈছে বাহনখন। বাইকৰ ইঞ্জিনেৰে চালিত বাহনখনত আছে বেক গিয়াৰ। বাহনখন প্ৰায় সম্পূৰ্ণ হৈছে যদিও আৰ্থিক অভাৱৰ বাবে বৰ্তমানলৈ সম্পূৰ্ণ কৰিব পৰা নাই। জুবিন অনুৰাগী মিতুলে বাহনখন জুবিন গাৰ্গৰ নামেৰে নামাকৰণ কৰিব বুলি জানিবলৈ দিয়ে। বাইকৰ ইঞ্জিনেৰে চাৰিচকীয়াখন বনা হৈছে প্ৰায় চাৰি বছৰ মানে লাগিব চাগে, টোটেল কমপ্লিট হ'বলৈকে। আৰু যিমানখিনি পাৰ্ট আছে মানে চব বাইকৰ ইঞ্জিনেৰে বনোৱা হৈছে। আৰু আপোনাৰ কিছুমান চাৰিচকীয়াৰ বস্তুও লগা গৈছে, যেনে ছিট, ষ্টাৰিং আৰু কিবা অলপ গহনা এনেকুৱা হৈছে। আৰু প্ৰায় এতিয়া মানে 50,000 টকা গ'ল, পূৰ্ণ হোৱা নাই। এতিয়ালৈ ফাইনেন্সিয়েলি অলপ প্ৰব্লেম হৈছে, সেইকাৰণে মই অলপ সম্পূৰ্ণ কৰিব পৰা নাই। আৰু কিছুদিন পিছত চাগে মই কমপ্লিট কৰিম। আগতে এখন জুবিনদাৰ নামত বাইক এখন বনাইছিলোঁ, সেইখন কমপ্লিট হৈছে আৰু সেইখন জুবিনদাৰ নামতে নামাকৰণ কৰা হৈছে। জুবিনদাৰ নামতে নামাকৰণ কৰা যাব, তেতিয়া আপোনাৰ 2 কেপাচিটি হ'ব, বহিব পৰা হ'ব। আৰু আপোনাৰ সেইখনত আপোনাৰ বাইকৰ ইঞ্জিনতে বেক গাৰ্ডটো লগা হৈছে, মই সেইটো চিষ্টেম কৰিছোঁ। বেক গাৰ্ডটো লগাতে প্ৰায় 1 বছৰমান গৈছে মোৰ, বহুত হেৰি কৰিব লগা হৈছে আৰু সেইকাৰণে অলপ পলম হৈছে। মই এনেই দোকান এখন আছে মোৰ বৰজাৰৰ চকতে, সেইকাৰণে মই অলপ আছোঁ আৰু চলিম কাম চাম কৰি। ৰাইজে সহযোগিতা কৰিলে ভাল লাগিলে আৰু মই এনেকুৱা ধৰণৰ কিছুমান কাম আগবাঢ়ি যাবলৈ সহায় পালোঁ হয়। আৰু মোৰ এটা ইউটিউব চেনেল আছে, সেইটোত আপোনালোকে যাই পেলাই ছাপৰ্ট কৰিব, সহায় কৰিব, মিতুল MT01 বুলি। নলবাৰীৰ পৰা ৰাজেশ বৈশ্যৰ ৰিপৰ্ট, লোকেল 18।